ওজাসকলৰ বহুতো হাত আছে, তাৰ ভিতৰত এখন হাত বজাম। এই হাতখনৰ নাম হ'ল ডম্বৰু, ডম্বৰু শিৱৰ বাদ্য ডম্বৰু। এই ডম্বৰু বাদ্যটো শিৱই বজাইছিলে বুলি আমাৰ বিশ্বাস, আমাৰ লোককথাত বিশ্বাস আছে এইটো শিৱই বজাইছিলে। আৰু ডম্বৰু শব্দটো কেনেকুৱা, আমাৰ ওজাসকলৰ, আমাৰ ওজা গুৰুসকলে হাত ৰচনা কৰিছিলে আৰু সেই ওজা গুৰুসকলৰ মুখত শুনি আমি শিক্ষা গ্ৰহণ কৰিছিলোঁ মঘাইজাৰ দিনৰ পৰা। হয় হয়। আৰু সেই ডম্বৰু হাতখন আপোনালোকলৈ আজি পৰিৱেশন কৰিম আৰু শিৱ সন্তুষ্ট কৰিবৰ কাৰণে আমি চেষ্টা চলাম, যাতে শিৱই সমগ্ৰ ৰাইজক কুশলে থাকিবৰ কাৰণে আশীৰ্বাদ দিয়ে আৰু আমাকো যাতে এই ঢোল কৃষ্টিটো আগুৱাই নিবৰ বাবে শিৱই আশীৰ্বাদ কৰে। এই ডম্বৰুৰ জন্ম। ভক্তি ভাবে প্ৰণাম জনাও নধৰে জেন্দা, দুগ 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 ডম্বৰুৰে জন্ম কথা গাই যামে তিয়া, গাই যামে তিয়া। এ শুনি উপ সৰ্বজন আমাৰ বচন, ডম্বৰুৰে জন্ম কথা শুন সৰ্বজন। যেতিখনে দেবাসুৰে সাগৰ মথিলে আমি তৰকল পাছে ভগৱন্তই উদ্ধাৰ কৰিলে, উদ্ধাৰ কৰিলে। যেতিয়া দেৱতা অসুৰে, হয় হয়, এইটো গোটেই আমাৰ ভাৰতবৰ্ষতে এইটো প্ৰচলিত যে যেতিয়া দেৱতা অসুৰে ক্ষীৰসাগৰ মন্থন কৰিছিলে আৰু ক্ষীৰসাগৰ মন্থনৰ শেষত অমিতৰ বিষ্ণুৱে, ভগৱান কৃষ্ণই বিষ্ণুৱে মোহিনী ৰূপ ধৰি অমিতৰ কললৈ, সাগৰ পাৰলৈ উঠি আহিছিলে, সেই কাহিনীটোকে কৈছোঁ। আৰু দেৱতাসকলকনো কেনেকৈ অমৃতপান কৰাইছিলে আৰু অমৃতপান কৰাৰ শেষত খালী কলটো হাতত লৈ পেলাই শিৱই মনতে ভাবিছিলে যে ইয়াৰ পৰা এটা বাদ্য সৃষ্টি হওক, আৰু সেইকাৰণে কলটো দুখণ্ড কৰি ওপৰৰ খণ্ডটো হাতত লৈ, ডিঙিটো হাতত লৈ সদাশিৱই চিন্তা কৰি ডম্বৰু সৃষ্টি কৰিছিলে। সেই কথাকেইটাকে মই ক'ম। যেতিখনে দেৱাসুৰে সাগৰ মথিলে অমিতৰ কল পাছে ভগৱন্তই উদ্ধাৰ কৰিলে, উদ্ধাৰ কৰিলে। সেই অমিত দেৱগণক ভগৱন্তই ভাগ কৰি দিলে আৰু অমিতৰ খালি ভাণ্ড সদাশিৱই দুখণ্ড কৰিলে, দুখণ্ড কৰিলে। ওপৰ খণ্ড সদাশিৱই হাতে তুলি লৈলে এই বাদ্য নামত হেতু শিৱই চিন্তি বেলাগিলে। সদাশিৱই মনতে ভাবিছে, ভাবি শিৱই কৈছে, শিৱই মনতে ভাবিছে আৰু স্মৰণ কৰিছে বিষ্ণুক, ক'ত পাম চাল আৰু ক'ত পাম মই জৰি। মনে মনে সদাশিৱই চিন্তিলে ক হৰি, চিন্তিলে ক হৰি। হৰিৰ কটাক্ষে ভক্তি ৰখে ছালখনি ভৈলে এই অনাদি মুচিয়ালে বাদ্যটি চাবলৈ যে ল'লে, ক'ত পাম ছাল আৰু ক'ত পাম মই জৰি। মনে মনে সদাশিৱই চিন্তিলে ক হৰি, চিন্তিলে ক হৰি। বিষ্ণুৰ পদুদক গংগাই ক্ষীৰে তুলি ল'লে সেইকাৰণে সদাশিৱই দুগ দুগ ডম্বৰুটি বজাই পাক ল'লে, বজাই পাক ল'লে। এতিয়া মই ডম্বৰুৰ হাতৰ পালাচকেইটা বজাম, ডম্বৰুৰ শব্দকেইটা মই ঢোলত ফুটাম। হয় হয়। এতিয়া ডম্বৰুৱে কেনেকৈ মাতে মই ঢোলত বজাইছো, হয় মুখেৰে ক'ম, তাৰে কেতে কেতে কেতে, তাৰে কেতে কেতে, তাৰে কেতে কেতে কেতে, তাৰে কেতে কেতে, তাৰে কেতে কেতে। এই ডম্বৰু শব্দ Hey!
চলিছে চলিছে শিবই ভাঙৰ লাৰু খা নাত কি খাই পগলা হলা হয় ভোলানাথে ভাং খাই ঘৰত সোমাইছিলে ভাং খাই যেতিয়া ধলং পলং কৰিছিলে এইটো লোকবিশ্বাস তথ্যগত নাই যে ভোলানাথে ভাং খাইছিলে হয় লোককথা সেইকাৰণে মুখে মুখে চলি অহা কথা ভোলানাথে ভাং খাই ঘৰ সোমাইছিলে তেতিয়া পাৰ্বতীয়ে সুধিছিলে হে ভোলানাথ কি খাই পগলা হলা হয় তোমাক দেখোন সকলোৱে কয় জগতৰ ঈশ্বৰ বুলি তুমি আজি আকৌ দেখোন ধলং পলং কৰি ঘৰ সোমাইছা তুমিনো কি খাই পগলা হলা সেইকাৰণে আজি আজিৰ কাৰণে মানে আমাৰ পিংকু ভোলানাথ আৰু মহেন্দ্ৰ আমাৰ আজিৰ কাৰণে পাৰ্বতী পাৰ্বতী হৈ আমাৰ পিংকু ভোলানাথক মই সুধিম হে ভোলানাথ কি খাই পগলা হলা এই কৈছো হে ভোলানাথ কি খাই পগলা হলা এ শুনা পাৰ্বতী ম চম্পানাগেশৰ বাপু মহেশ্বৰ পাৰ্বতীৰ কাষলৈ যোৱা পাৰ্বতীৰ কাষলৈ যোৱা ৰজা দক্ষ ৰাজে কইনা দান কৰে ধৰ্ম কে সাক্ষী কৰি ধৰ্ম কে সাক্ষী কৰি বান্ধি দিয়া লগন হয় পাৰ্বতী মংগল মংগল কৰি বান্ধি দিয়া লগন হয় পাৰ্বতী মংগল মংগল কৰি চম্পানাগেশৰ বাপু মহেশ্বৰ পাৰ্বতী কাষলৈ যোৱা পাৰ্বতী কাষলৈ যোৱা ৰজা দক্ষৰাজে কইনা দান কৰে ধৰ্মকে সাক্ষী কৰি ধৰ্মকে সাক্ষী কৰি এই পাঠি দিয়া লগন পাৰ্বতী মংগল মংগল কৰি লগন পাৰ্বতী মংগল মংগল কৰি মংগল মংগল কৰি দুদুদুম দুদুদুম বাজে দম বৰু এ নাচে সদাশিব কল্পতৰু দুদুদুম দুদুদুম বাজে দম বৰু বাজে দম বৰু নাচে সদাশিব কল্পতৰু বম আশা ৰাখিছোঁ শিৱই এই দম্বৰু হাতত শিৱ সন্তুষ্ট হৈছে আমাকো আশীৰ্বাদ দিছে যাতে এই অসমৰ জাতীয় কৃষ্টি আমি আগবঢ়াই নিব পাৰোঁ আৰু সমূহ ৰাইজকো যাতে আশীৰ্বাদ কৰে সমূহ ৰাইজ যাতে আজি সাংস্কৃতিক প্ৰেমী ৰাইজ তেওঁলোক কুশলে থাকে।